পবিত্ৰ ঈদ উল ফিতাৰলৈ মাজত মাত্ৰ এটা দিন বাকী এমাহজোৰা কঠোৰ ৰোজাৰ অন্তত ইছলাম ধৰ্মাৱলম্বী লোকসকলে পালন কৰিব পবিত্ৰ ঈদ উল ফিতাৰ আৰু সেই লৈ এতিয়া গুৱাহাটী মহানগৰীৰ বজাৰত দেখিবলৈ পোৱা গৈছে ভিৰ বিভিন্ন সুস্বাদু যিসমূহ খাদ্য আছে সেই খাদ্যৰে এতিয়া মহানগৰীৰ বজাৰ ফৰিছে কাৰণ ঈদ উপলক্ষে যিহেতু ইছলাম ধৰ্মাৱলম্বী লোকৰ মাজত বিভিন্ন ধৰণে তেওঁলোকে উৎসাহ উদ্দীপনা দেখিবলৈ পোৱা যায় কাৰণ এমাহযোৰা তেওঁলোকে কঠোৰ ৰোজা যিহেতু পালন কৰে তাৰপিছত ঈদ আহে কেনেধৰণৰ তৈয়াৰী হয় এতিয়া মানে আমাৰ এই পবিত্ৰ ঈদৰ কাৰণে বহুতখিনি আমি তৈয়াৰী কৰিছোঁ নিজে আৰু এতিয়া ধৰক ইমান ত্ৰিছ দিন ৰোজা ৰাখি আমিতো ধৰক ঈদৰ কাৰণে অলপ তৈয়াৰ হ'বই লাগিব সেইকাৰণে আজি এই বজাৰত আহিছোঁ হয় চেৱাই কিনিলোঁ মানে আপোনাৰ কাজু কিনিছোঁ কিচমিচ কিনিছোঁ খেজুৰটো অলৰেডি আছে হা আৰু বাকী কিবা ফল মূল অলপ কিনিব লাগিব সেইকাৰণে ইয়াতে আহিলোঁ আৰু বজাৰত গোটেই মাহটোত যিহেতু ফল মূল ভৰপূৰ হৈ থাকে কিন্তু ঈদৰ দিনটোত সেৱাই অবিহনে কিন্তু ঈদ যিসমূহ খাদ্য আছে সেইটো সম্পূৰ্ণ নহয় এতিয়া ধৰক ঈদত সেৱাই অলপ খালে ভাল লাগে আৰু ধৰক আলহী অতিথি আহিব ঈদ খাব আহিব সেইকাৰণে আমি ধৰ এইখিনি যোগাৰ কৰিবই লাগিব প্ৰতিজন ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ তেওঁলোকৰ পৰিয়ালৰ লগতে যিসকল তেওঁলোকৰ বন্ধুবৰ্গ আছে সকলোৱে যিহেতু দাৱাতত আহিব গতিকে তাৰ বাবে এতিয়া ইছলাম ধৰ্মাৱলম্বী লোকসকলে তেওঁলোকে পবিত্ৰ ঈদ উল ফিতাৰক লৈ বিভিন্ন ধৰণে তেওঁলোকে প্ৰস্তুতি কৰা দেখিবলৈ পোৱা গৈছে আমি বজাৰৰ যদি কথা কওঁ তেন্তে বজাৰখন গুৱাহাটী মহানগৰীৰ ফাঁচী বজাৰ বুলি ক'লে যি ধৰণৰ ইয়াত বজাৰৰ ভিৰ দেখিবলৈ পোৱা যায় আৰু ইয়াত বিভিন্ন ধৰণৰ কাজু কিচমিচ চেৱৈ বিভিন্ন প্ৰান্তৰ পৰা আহিছে কাৰণ বহিঃৰাজ্যৰ পৰা যিসমূহ চেৱৈ খেজুৰ বা যিসমূহ ইয়াত আহে সামগ্ৰী সেই সামগ্ৰীসমূহৰ দাম কিন্তু যথেষ্ট দেখিবলৈ পোৱা যায় কিন্তু দাম যিয়েই নহওক কিয় ঈদ বুলি ক'লে আচলতে তেওঁলোকৰ মাজত যি উচাহ উদ্দীপনা সেয়া কিন্তু কোনো ধৰণে কম নহয় কাৰণ আমি কৈছোৱেই যে পবিত্ৰ ঈদ উল ফিতাৰ এমাহজোৰা যিহেতু ঈদৰ অন্তত তেওঁলোকে যি ধৰণে এমাহযোৰা ৰোজা ৰোজাৰ অন্তত যি তেওঁলোকে ঈদ উদযাপন কৰিব গতিকে সেই লৈ এতিয়া গুৱাহাটী মহানগৰীত এইদৰে ফ্ৰী দেখিবলৈ পোৱা গৈছে পাটনাৰ পৰা আহিছে আৰু কলকাতাৰ পৰা আহিছে কাজু কিছু আছে আপোনাৰ মানে কাশ্মীৰৰ পৰা আহে আৰু খজুৰ যে আছে চৌদিয়াৰ পৰা মদীনা চৰিব পৰা আহে

সামগ্ৰীৰ দামাৰ কাৰণ কিচিম কিচিম যিসমূহ সামগ্ৰী সেই সামগ্ৰী এতিয়া গুৱাহাটী মহানগৰী বজাৰ ফুৰিছে সমান্তৰালকৈ গ্ৰাহকৰো যিহেতু ব্যস্ততা কাৰণ ঈদ বুলি ক'লে যি ধৰণৰ উষা উদ্দীপনা দেখিবলৈ পোৱা যায় কেনেকুৱা দাদা বজাৰ কেনেকুৱা বজাৰ ঠিকে আছে বাইদেউ অকণমান চেৱাই ল'ব বাকী আছে চেৱাই ল'ব আহিছো এইখিনি এইখিনি কৰিলে শেষ কাৰণ পবিত্ৰ ৰমজান এমাহ পাৰ হল গতিকে বজাৰত দাম যিয়েহে নহওক কিয় কিন্তু ঈদৰ উষা যথেষ্ট হয় হয় যথেষ্ট আৰু এমাহ ধৰক ৰজা ৰখাৰ পিছত এটা ভাল লাগে আৰু বহুত ভাল লাগে বিহু আছে তাৰ আগত ঈদ আছে গতিকে ইয়াত উৎসাহ কিন্তু কোনো কোনে কম দামটো বেছি আৰু হ'লেওতো আৰু উৎসৱ পালিবই লাগিব গতিকে ঈদ শেষ কৰিয়ে তাৰপিছত লাগিম বিহুত বিহুৰ পিছত গুৱাহাটীত যিহেতু সাত মেট আছে ইলেকশ্যন অকণমান বিৰতি ল'ম দুদিনমান এতিয়া যিসকল লোক আছে তেওঁলোকৰ আহ তেওঁলোকৰ ব্যস্ততা দেখিবলৈ পোৱা গৈছে কাৰণ তেওঁলোকে কৈছে যে পবিত্ৰ যি ৰমজান এই পবিত্ৰ ৰমজান মাহত তেওঁলোকে ৰোজা পালন কৰাৰ পিছত এমাহজোৰা অন্তত আৰু তাৰ পিছতেই ঈদ উল ফিতাৰ আৰু ঈদুল ফিতাৰক লৈ এইদৰে যিসকল ইছলাম ধৰ্মাৱলমীৰ লোক আছে তেওঁলোকৰ মাজত উৎসাহ উদ্দীপনা দেখিবলৈ পোৱা গৈছে আৰু যদি আমি সামগ্ৰীৰ কথা কওঁ তেন্তে গুৱাহাটী মহানগৰী ফাঁচী বজাৰ আৰু ফাঁচী বজাৰই হৈছে এই গোটেই বাণিজ্যিক মূল কেন্দ্ৰ আৰু ইয়াত যিসমূহ সামগ্ৰী আহিছে সেয়া বহিঃৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা চেৱৈ ড্ৰাই ফ্ৰুটছ যিসমূহ আছে কিচমিচ বাদাম কাজু এনেধৰণৰ যিসমূহ ড্ৰাই ফ্ৰুটছ আছে কাৰণ বিশেষকৈ ৰমজান পাৰ হোৱাৰ পিছত ঈদৰ দিনটোত চেৱৈ আৰু ড্ৰাই ফ্ৰুটছসমূহৰ কিন্তু যথেষ্ট প্ৰয়োজন দেখিবলৈ পোৱা যায় কাৰণ আমি কৈছোঁ যে ইছলাম ধৰ্মাৱমী লোকসকলৰ লগত লগতে যিসকল তেওঁলোকৰ পৰিয়াল আছে বা যেন ধৰণৰ তেওঁলোকে বন্ধু বান্ধৱ যিসকলক তেওঁলোকে দাৱাতৰ কাৰণে মাতিব সকলোৰে কাৰণে সুস্বাদু যিহেতু ব্যঞ্জন সকলোৱে খাদ্য তৈয়াৰ কৰে আৰু সেই লৈ এতিয়া গুৱাহাটী মহানগৰীৰ এইদৰে বজাৰত উষা উদ্দীপনা দেখিবলৈ পোৱা গৈছে কি কিনিছে দাদা অ মই চেমাৰী কিনিলো তাৰপিছত আপোনাৰ বাদাম কাজু খিচমিচ এইবিলাক কিবা কিনিলো আৰু এইদৰে এতিয়া গুৱাহাটী মহানগৰীত ঈদৰ প্ৰস্তুতি দেখিবলৈ পোৱা গৈছে কাৰণ আমি কৈছোৱেই যে এমাহজোৰা পবিত্ৰ যি ৰমজান সেই ৰমজানৰ অন্তত এতিয়া ঈদ উল ফিতাৰক লৈ এইদৰে গুৱাহাটী মহানগৰীৰ লগতে ৰাজ্যৰ বিভিন্ন প্ৰান্তত উষা উদ্দীপনা দেখিবলৈ পোৱা গৈছে সমান্তৰালকৈ যিসমূহ মছজিদ আছে সেই মছজিদসমূহ সুন্দৰকৈ সজাই পৰাই তোলা হৈছে কাৰণ এয়া হৈছে পবিত্ৰ যি ৰমজান সেই ৰমজানৰ পিছত ঈদ উল ফিতাৰ আৰু সেই লৈয়ে এতিয়া ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ মাজত দেখিবলৈ পোৱা গৈছে ব্যাপক আনন্দ উষা